নমস্কার প্রিয় দর্শকবৰ, আমি নিউজ নাও বিয়তিকৰ অনুষ্ঠান মানুহ মানুহৰ বাবে এই অনুষ্ঠানটিত আজি আপোনালোকক লৈ আহিছিলোঁ যোৰহাটৰ সমীপৱৰ্তী অঞ্চল দুই নং বামুণগাঁও কেন্দুগুৰি জানপুৰা গাঁৱলৈ। আৰু আমি এতিয়া বৰ্তমান উপস্থিত হৈছোঁ স্বৰ্গীয় দুৰ্গেশ্বৰ বৰা বামুণগাঁৱৰ বাসগৃহত। আৰু আপোনালোকে জানি অতি দুখ পাব যে তেখেতৰ এগৰাকী যি দুগৰাকী যি তাৰে এগৰাকী অকণমান শাৰীৰিক অসুস্থতাৰ বাবে বৰ্তমান শয্যাগত হৈ বিচনাতে শোৱা বহা সকলো কৰে। আৰু বৰ্তমান তেখেতৰ মাতৃ দুখত ভাগি পৰিছে। তেখেতৰ বৰ্তমান বিভিন্ন ঠাইত দেখুৱাইছে সুফল পোৱা নাই, চিকিৎসা কৰি আছে। আৰু গতিকে বৰ্তমান আৰ্থিক দুৰৱস্থাত ভুগিছে। আৰু সমগ্র অসমবাসী রাইজক তেখেতসকলে অনুরোধ জানাইছে তেখেতসকলক কিছু সহায় সাহায্য আগবঢ়াবলে। ইতিমধ্যে তেখেতসকলে সোশ্যাল ওয়েলফেয়ার কিছু কাগজপত্র জমা দিছিলে, কিন্তু এতিয়ালৈকে কোনো সাহায্য পোৱা নাই। গতিকে আমি আহিছোঁ আৰু তেখেতসকলৰ কিয় পোৱা নাই সাহায্য সেইখিনি আমি জানিম। ভিতৰলৈ গৈ কাগজপত্রখিনি আমি চাম, চাই আমি সোশ্যাল ওয়েলফেয়ারলৈ যাম আৰু কিয় তেখেতসকলৰ পইচাটোৰ পৰা বিলম্ব হৈছে সেয়া আমি জানি তেখেতক সহায় কৰিবলৈ চাম। আৰু তেখেতৰ যি সাহায্য ৰাজসাহায্য পাবলৈ আমি অনুৰোধ কৰিম। আৰু তাৰোপৰি আমি সমগ্ৰ অসমবাসী ৰাইজলৈ অনুৰোধ জনাইছোঁ সকলোৱে যেন আহি তেখেতসকলক অকণমান সহায় সাৰতি আগবঢ়ায়। আৰু তেখেতসকলৰ যি যোগাযোগ নম্বৰ আছে, বেংক একাউণ্ট নম্বৰ আছে, সেয়া আমি দিম। আৰু এতিয়া আমি তেখেতৰ ঘৰৰ ভিতৰলৈ সোমাই যাম ছোৱালীগৰাকীৰ স্বাস্থ্যৰ বুজ ল'বলৈ। তেনে আহকচোন, আমি তেখেতৰ ঘৰলৈ সোমাই যাওঁ এতিয়া। বৰ্তমান আহি আমি তেখেতৰ এই বাসগৃহত উপস্থিত হৈছোঁ আৰু ছোৱালীগৰাকীৰ আইতাক আৰু মাতৃ আমাৰ লগত বহি আছে। আমি এতিয়া ছোৱালীগৰাকীৰ কেনেকৈ আজি এনেদৰে দুৱাৰ গৰুগত ভুগি বৰ্তমান শয্যাগত হৈ আছে সেই বিষয়ে আমি কিছু কথা জানিম। গতিকে আহকচোন আমি ছোৱালীগৰাকীৰ স্বাস্থ্যৰ বিষয়ে কিছু কথা পাতো। আইতা আপোনাৰ নাতি হয় নহয়? নাতি এই আপোনাৰ নাতিৰ নামটো কি আছিলে? মামু। কিমান বছৰ হ'ল এতিয়া? মই এতিয়া মাকৰ লগত দুটা এটা কথা পাতিম। বাইদেউ, ছোৱালীগৰাকীৰ যিটো অসুখ হৈছিলে, ছোৱালীনীৰ মানে হাৰ্টৰ অসুখ বুলি ক'লে। তাৰপিছত হাৰ্টৰ অসুখ তাৰপিছত ডিব্ৰুগড়লৈ নিম বুলি ক'লোঁ, বাপেকেও ঢুকাই গ'ল। তাৰপিছত বাপেক ঢুকোৱাৰ পিছত ছোৱালী তাত চোৱাবলৈ তাকো পইচা চইচা নাই নহয়, টকা পইচা ভাইকেনে কি কৰিব, যোগালি কাম কৰে আৰু। এতিয়া সেইকাৰণে ছোৱালী তেনেকেই আছে, চবতে চোৱালোঁ মাকৰ গতি সেয়াই চিন্তাতে মই কি নাচোঁ। তাকে এতিয়া হেৰি হৈছে, আপোনালোকে চৰকাৰৰ ফালৰ পৰা সহায় পোৱা নাই? একো পোৱা নাই, একোৱে নাই, একোৱেই নাই। এই অসুখটো যেতিয়া হৈছিলে ছোৱালীগৰাকী কিমান বয়স আছিলে? ছোৱালী তেতিয়া স্কুললৈ গৈছিলে 12 বছৰমান হৈছিল। 12 বছৰ মানে অসুখটো প্ৰথমতে কেনেকৈ হ'ল? আপুনি মানে আপুনি পুৰিলে কি কৈছে? পুৰিলে পুৰিলে গম পানীয়ে পুৰিলে গম পানীয়ে থাকিলে ভাল হ'ব বুলি কয়। এতিয়া ছোৱালী নেখাই যে দুৰ্বল, এতিয়া পিলচি চব দি আছে, এতিয়া চেলাইন দিবলৈ ভয় কৰিছে ছোৱালী যে ক্ষীণ, সেইটো কাৰণে এতিয়া চেলাইন দিবলৈ ভয় কৰিছে। এতিয়া ছোৱালী সেই বিচনাত শুৱাই দিছো। অংগনবাড়ী থাকে, অংগনবাড়ীয়ে কিবা হেৰি সহায় কৰা নাই নেকি? নাই কৰা, নাই কৰা।
আমি ইতিমধ্যে দেখিছো আপোনাৰ আইতা ছোৱালীগৰাকীৰ নামটো কি বুলি ক'লে হয় মামু বৰা বৰ্তমান এয়া সজ্জাগত হৈ খুব হৃদয় বিদাৰক দুখ লগা এক দৃশ্য আইতাক আৰু মাক শোকত ভাগি পৰিছে গতিকে আমিও আজি অন্তৰত অতি বেদনা পাইছোঁ আচলতে এইটো ভগৱানৰ লীলা বুলিয়ে ক'ব লাগিব আমি আচলতে মনুষ্য হাতত একো নাই সকলো ভগৱানে হয় তথাপিও আমি চৰকাৰৰ ফালৰ পৰা অকণমান যদি সাহাৰ্য পাওঁ নিশ্চয় ভাল হয় কাৰণ ছোৱালীজনীৰ দেউতাকো বৰ্তমান স্বৰ্গগামী হৈছে আমি দেখিছোঁ এয়া আইতাক আৰু মাক শোকত ভাগি পৰিছে আমিও আজি এই পৰিয়ালটোৰ শোকত সমানে দুখী আৰু আমাৰো অন্তৰ একেবাৰে আচলতে আমিও একেবাৰে দুখত ভাগি পৰিছোঁ আমাৰ ক'বলৈ কোনো ভাষা নাই এতিয়া আমি ভণ্টিৰ লগত দুটা এটা কথা পাতিম হেৰি আপোনাৰ এতিয়া গাটো কেনেকুৱা আপোনাৰ এনে দুৰ্বল লাগি থাকে এতিয়া আপোনাৰ যেতিয়া আপুনি অসুস্থ হৈছিলে মনত আছিলে কথাবিলাক অসুস্থ যেতিয়া হৈছিলে আপোনাৰ কথাবোৰ মনত আছে স্কুল আপুনি যোৱা কথাবোৰ মনত আছে এতিয়া আপুনি এনেই ধৰক আগৰ কথাবোৰ মনত আছে নাই আপোনাৰ আগৰ যিবোৰ কথা মনত নাই এইবোৰ কথা হয় আপোনালোকে দেখিলে তেওঁ বৰ্তমান সজ্জাগত হৈ আছে চিকিৎসা কৰিছে সুফল পোৱা নাই এনেই আপোনালোকে বাহিৰত ক'ৰবাত দেখুৱাব নেকি বাহিৰত নাই নিয়া নাই নিয়া নাই টকা পইচাও লাগিব নহয় এতিয়া গুৱাহাটী নিবলৈও এতিয়া টকা পইচাও নাই সেইকাৰণে নিয়াই এতিয়া দেউতাক সকলে যেনে তেনে কৰিলেহেঁতেন আৰু এই ল'ৰাটোৰ ভাইটো হ'ল নাই সেইটা কোনফালে কি কৰিব এতিয়া ঘৰ চলাব লাগে চৰকাৰৰ ফালৰ পৰা নহ'লেও আমাৰ ৰাইজৰ ফালৰ পৰাও আমি অকণমান সহায় কৰিবলৈ চেষ্টা কৰিম কেনেকৈ পাৰে গতিকে সেইকাৰণে আপোনালোকৰ বেংক একাউণ্ট নম্বৰটো লাগিব আৰু আপোনালোকৰ যোগাযোগৰ এটা নম্বৰ লাগিব মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে বৰ্তমান আমি আহি ইঞ্জিনিয়াৰিং কলেজ অংগনবাড়ী কেন্দ্ৰত উপস্থিত আছোঁ আৰু এই বাইদেউ আছে বাইদেউৰ পৰা আমি দুটামান কথা জানো বাইদেউ আপোনালোকৰ অংগনবাড়ী কেন্দ্ৰটো কিবা নম্বৰ আছে নেকি নম্বৰ আছে আমাৰ ইঞ্জিনিয়াৰিং কলেজটো 67 আমি আপোনালোকৰ কেন্দ্ৰৰে মামু বৰা নহয় জানো তেওঁৰ গৃহলৈ গৈছিলোঁ তেওঁ বৰ্তমান যিটো চৰকাৰী জলপানী পাব লাগে পোৱা নাই এই কাগজ পত্ৰবোৰ জমা দিয়া হ'ল নেকি জমা দিয়া হ'ল এয়া আমাৰ চুপাৰভাইজাৰ বাইদেউ হাতত আছে
প্রথম লিষ্টত নাম তো নাহিলে তেখেত সকলে হেৰি দিব নোৱাৰিলে, পাসবুকৰ জেরক্স কপি দিব নোৱাৰিলে, সেইটো বাইদেউ গম পায় আর অফিসত সবেই গম পায়। তারপরে তেখেতক মই জনালো হিউ আর সদায় ফোন করো আপনি জেরক্স হেৰিটো আনকগে যাওক, পাসবুকটো আনকগে। তেখেত মানে টকা পয়সা অভাবৰ কাৰণে আনিব পৰা নাই। তাৰপিছত পাছত দিলে যিখিনি লিষ্টৰ নাম, প্রথম লিষ্টৰ নাম যোৱাৰ পাছত দিছে আর বাইদেউ তেতিয়া কলে যে তোমার মামুর হেৰি নামটো মই সেকেন্ড লিষ্টতহে পঠিয়াব পাৰিম, হেৰি প্রথম লিষ্টত পঠিয়াব নোৱাৰিলো। তাৰপিছত বোলো হ'ব আর এতিয়া কি কৰিব, উপায়তো নাই। এতিয়া তেখেতসকলক মই জনালো সব, সকলোখিনি মাকে জানে কথা। এতিয়া ছোৱালীজনী জলপানটো পাবগে আৰু নহয়, সেকেন্ড লিষ্টৰ নাম পঠিয়ালে পাব, প্ৰথমতেই আছে নামটো। হয়, এইটো মাহেকে কিমান পায়, মাহেকে কিমান পায় মই নাজানো, কিন্তু 60 ওপৰখিনি 1000 পাব বুলি কোৱা শুনিছো, নাজানো ভালকে দেই কিমান পায়, কিন্তু এনে 5000 আমাৰ প্ৰথমখন লিষ্টত সোমালে পইচা, মোৰ ইয়াৰে 5 জনৰ সোমাইছে আৰু তেখেতৰ নাম সোমা পাবই আৰু পোৱাটো। হয়, গতিকে বাইদেউ আমি আশা রাখিছো, আমি ছোৱালীজনীৰ ঘৰলৈ গলো, গৈ ছোৱালীজনীৰ স্বাস্থ্যটো বুজিলো, আমাৰ খুব দুখ লাগিলে আজি, গতিকে আমি আশা রাখিছো আপুনিও যেন ছোৱালীজনীক অকণ সহায় কৰিব আৰু তাই যিটো প্ৰাপ্য সেইটো পোৱাত আমাৰ বিষয়াসকলৰ লগতো আপুনি যোগাযোগ কৰিব, গতিকে সেয়াই কৈছোঁ। মই নিজে কাম কৰিছো আৰু প্ৰতিটো কাম মই ইহঁতক মানে নিজে কৰি দিওঁ দেই, কিবা এখন ফৰ্ম ফিল আপ কৰা, কৰবাত কিবা এটা কৰি দিয়া মই নিজেই কৰি দিওঁ দেই। মাক নচলেকে আহে সিধা কবহি, বাইদেউ মোৰ আমুকটো কৰি দিয়কচোন, বাইদেউ মোক তামুকটো কৰি দিয়কচোন, মই যেনে তেনে হলেও কৰি দিওঁ। ঠিক আছে বাইদেউ, তেনেহ'লে আপোনালোকৰ ধন্যবাদ থাকিলে, আমি আশা ৰাখিছোঁ অনুজী বোলে ছোৱালীজনীক বোলে ৰাজ কৰিছে, এইটো দি দিয়াৰ পৰা ভালেই হ'ল এক প্ৰকাৰে, কাৰণ তেতিয়া নামটো হেৰি হ'লে হয়তো সোনকালে কিবা এটা কৰিবও পাৰে চৰকাৰে, আপোনালোকলৈও মোৰ ধন্যবাদ থাকিলে। আপোনাৰ পৰিচয় মই দিবচোন, আপোনাৰ ভণ্টি নহয় জানো? অঁ মোৰ বাবা হয়। বাইদেউ? বাইদেউ হয়। এই কিমান বছৰ পৰা হৈছে অসুখটো? অসুখটো মোৰ মনত নাই, বা কেইবছৰ পৰা কেইবছৰ পৰা। আপুনি বৰ্তমান কি কৰি আছে? মই এটা পকা পিছিলোঁ, পকা পিছিলোঁ মানে এতিয়া আমি দেখিলোঁ ছোৱালীজনীয়ে খাবও নোৱাৰে, যথেষ্ট কষ্ট হৈছে, কষ্ট হৈছে। এই ক্ষেত্ৰত আপোনালোকৰ আমাৰ ছ'চিয়েল ৱেলফেয়াৰৰ পৰা এটা মাহে জলপানী দিয়াৰ ব্যৱস্থা আছে, এইটো আপোনালোকৰ একো কৰা নাই নেকি? আপোনালোকে আমাৰ এইটো একো কৰা নাই নে? কাগজপত্ৰ কৰা নাই? কাগজপত্ৰ নাই কৰা, সেইটো কৰিব লাগিছিলে নহয়, এতিয়া নকৰিলেতো আপোনালোকে নাপাব। এই আপোনালোকৰ যিটো একাউণ্ট নম্বৰ আছে, একাউণ্ট নম্বৰটো কোন বেংক সেইখিনি আপুনি কওকচোন, আমাৰ জিঅ' একাউণ্ট নম্বৰ চাই কিনে কওক, মানে কোনটো পাৰিব নহয় নহয় জানো, আপুনি নোৱাৰিব ন? এখন ইউনাইটেড বেংক অফ ইণ্ডিয়া। হয় প্ৰিয় দৰ্শকসকল, তেখেতসকলৰ এটা একাউণ্ট আছে, তেখেতসকলৰ ইতিমধ্যে এটা বেংক একাউণ্ট আছে ইউনাইটেড বেংক অফ ইণ্ডিয়া। এই বেংকটো মই একাউণ্ট নম্বৰটো কৈ দিছোঁ আমাৰ দৰ্শকসকলৰ বাবে, আৰু এইটো জিৰ' বেলেঞ্চৰ হয়। একাউণ্ট নম্বৰটো হৈছে 07300102913161 আৰু এইটো চেউনিয়ালি ব্ৰাঞ্চ, যোৰহাট চেউনিয়ালি ব্ৰাঞ্চ। মই পুনৰবাৰ দৰ্শকসকলক জনাইছোঁ, আপোনালোকে যি পাৰে ছোৱালীজনীৰ মুখলৈ চাই যৎকিঞ্চিতমান সহায়ৰ হাত আগবঢ়াই পৰিয়ালটিৰ অকণমান যেন এই ঘোৰ সংকটৰ পৰা উদ্ধাৰ কৰে। আৰু মই পুনৰবাৰ তেখেতসকলৰ যিটো বেংক একাউণ্ট আছে, মই নাম বেংক একাউণ্টটো কোন বেংকত আছে কৈ দিছোঁ, এইটো ইউনাইটেড বেংক অফ ইণ্ডিয়া চেনুৱেলি ব্ৰাঞ্চ যোৰহাট। আৰু বেংক একাউণ্ট নম্বৰটো মই পুনৰবাৰ কৈ দিছোঁ আপোনালোকক, 07300102913161। গতিকে আপোনালোকে সমূহ অসমবাসী ৰাইজ তথা জহৰবাসী ৰাইজে ছোৱালীজনীৰ মুখলৈ চাই
যি পাৰে য'ত কিঞ্চিত মানে সহায় হাত আগবঢ়াব বুলি আমি আশা ৰাখিলোঁ। যিহেতু আমাৰ কৰ্তব্য হৈছে মানুহ মানুহৰ বাবে, আমি যদি মানুহ হৈ মানুহৰ বাবে আমি নাকান্দোঁ তেতিয়াহ'লে কোনে কান্দিব? আচলতে সেয়ে আমাৰ উদ্দেশ্য, আৰু আমি সেইবাবে নিউজ নাৱৰ এক ব্যতিক্ৰমী আমি প্ৰচেষ্টা হাতত লৈছোঁ। এনেধৰণৰ যিসকল ৰোগী আছে বা আৰ্থিকভাৱে দুৰ্বল তেখেতসকলৰ ঘৰলৈ আমি গৈ এনেদৰে আমি ৰাইজৰ আগলৈ লৈ যাওঁ আৰু ৰোগীগৰাকীৰ স্বাস্থ্যৰ আমি বুজ লওঁ। আৰু ঠিক তেনেদৰে কেইবাঘৰো ব্যক্তিৰ এনেদৰে সহায় আপোনালোকে হাত আগবঢ়ালে, ইতিমধ্যে আইন শৰ্মাকো আপোনালোকে সাহাৰ্য আগবঢ়াই তেওঁৰ স্বাস্থ্য সুদূৰ বেংগালোৰত তেওঁ যাব পৰা হ'ল। আপোনালোকৰ যি সাহাৰ্য দিছিলে তথা চৰকাৰেও সাহাৰ্য দিছিলে আইন শৰ্মালৈ, ইতিমধ্যে আয়ানৰ সম্পূৰ্ণ 36 লাখ টকা অসম চৰকাৰে দি বেংগালোৰত 3 মাহ স্বাস্থ্য পৰীক্ষা কৰোৱাই তাত থাকি এখন হস্পিটেলত, আৰু তেওঁ বৰ্তমান সুস্থ হৈ আহিলে। সেয়া আমাৰ বাবে অতি সুখবৰ, আৰু তেওঁক সহায় কৰাৰ বাবে সমগ্ৰ অসমবাসী ৰাইজ তথা চৰকাৰলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। ঠিক তেনেদৰে এই ছোৱালীজনীৰ মুখলৈ চাই আপোনালোকেও অকণমান সহায়ৰ হাত আগবঢ়াব বুলি আমি আশা ৰাখিলোঁ। আৰু এতিয়া তেখেতসকলৰ ককায়েক, তেখেতে এটা যোগাযোগ, ভায়েক, তেখেতৰ এটা যোগাযোগ নম্বৰ আছে, আপোনালোকে তেওঁৰ লগত যোগাযোগ কৰিও আপোনালোকে সহায়ৰ হাত আগবঢ়াব পাৰে। আপোনাৰ ফোন নম্বৰটো অকণমান কৈ দিয়কচোন। ফোন নম্বৰটো 9690008052 63। আকৌ কৈছোঁ, 6900008052 63। হয়, তেখেতসকলৰ এতিয়া যোগাযোগ নম্বৰ দিলে, সেই যোগাযোগ নম্বৰত আপোনালোকে যোগাযোগ কৰি এই গৃহলৈ আহি অকণমান, যিহেতু পৰিয়ালটোৰ এটা দূৰ সংকট, ঘোৰ সংকট নামি আহিছে, তেখেতসকলৰ মাজলৈ আহি তেখেতসকলৰ লগত ছোৱালীগৰাকীৰ স্বাস্থ্যৰ অকণমান বুজ লৈ তেখেতসকলক সহায়ৰ হাত আগবঢ়াব বুলি আমি আশা ৰাখিছোঁ। ইতিমধ্যে কিছু কাগজ পত্ৰ অংগনবাড়ী কৰ্মীয়ে লৈ গৈছে আৰু ছ'চিয়েল ৱেলফেয়াৰত সেয়া দাখিল কৰিছে, কিন্তু কি হৈছে সেই তেখেতসকলে এতিয়া বৰ্তমানলৈকে কোনো ধৰণৰ সাহাৰ্য পোৱা নাই। গতিকে আমি ছ'চিয়েল ৱেলফেয়াৰলৈ যাম, গৈ কি পৰ্যায় আছে গোটেই কথাখিনি জানি এই সাহাৰ্য পোৱাত আমি অকণ সহায় কৰিম। গতিকে আমি আশা ৰাখিছোঁ অতি সোনকালে ছোৱালীগৰাকীৰ সেই যি ৰাজ সাহাৰ্য সেয়া পাব, আৰু চৰকাৰেও তেওঁৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি কিছু সাহাৰ্য আগবঢ়াব বুলি আমি আশাবাদী। গতিকে মই পুনৰবাৰ আমি সমগ্ৰ অসম তথা যোৱাৰবাসী ৰাইজ তথা চৰকাৰলৈ অনুৰোধ জনাইছোঁ, তেখেতসকলে যেন কিছু সাহাৰ্যৰ হাত আগবঢ়াই ছোৱালীগৰাকীক উদ্ধাৰ কৰে। যিহেতু বৰ্তমান তেওঁ পিতৃহাৰা, তেওঁ পিতৃ সৰুতে ঢুকালে আৰু ক্লাছ 7ত পঢ়ি থাকোঁতেও তেওঁক অকণমান জুয়ে পুৰিছিলে। জুয়ে পৰাৰ পিছৰ পৰা লাহে লাহে হাৰ্টৰ আৰু নাৰ্ভৰ প্ৰব্লেম হ'ল, বৰ্তমান খোজকাঢ়িব নোৱাৰে আৰু এনেদৰে বিচনাতে পৰি থাকে। গতিকে আমি কৰ্তব্য, আমি সকলোৱে মিলিজুলি তেখেতক সহায় হাত আগবঢ়াম। আপুনি এতিয়া অকণমান কওকচোন, আপুনি এতিয়া পাৰ্থনা গায় ন? অকণো মনত নাই। এতিয়া আপোনাৰ আগৰ যিখিনি ছোৱালী আপোনালোকৰ পঢ়িছিলে সিহঁতবিলাক আহেনে কেতিয়াবা ক'বলৈ বুলি? কেতিয়াবা আহে। তেখেতৰ লগৰ ছোৱালীবিলাকো মাজে মাজে আহে, আচলতে খুব দুখ লাগে, কাৰণ তাহাঁতি এতিয়া স্কুল গৈছে, ঘূৰি ফুৰিছে বা কোনোবা বিয়া বাৰু হৈ গৈছে, কিন্তু তেওঁ আজি খুব দুখত ভাগি পৰিছে, আমিও খুব দুখ লাগিছে। আচলতে মই মোৰ মাত নোলোৱা গৈছে, মোৰ নিজৰ অন্তৰ দৌৰি গৈছে, মোৰ ঠোকাঠুকি মাত হৈ গৈছে। গতিকে আপোনালোকে দেখিলে বুজিলে, আৰু আমি তেখেতৰ ঘৰলৈ আহিলোঁ, আহি আমাৰ এই অনুষ্ঠান মানুহ মানুহৰ বাবে অনুষ্ঠানটিত এই পৰিয়ালটি, দুৰ্ভগীয়া পৰিয়ালটি আপোনালোকৰ আগলৈ লৈ আহিলোঁ। গতিকে আপোনালোকে যত সামান্য সহায়ৰ হাত আগবঢ়াব বুলি আমি আশা ৰাখিলোঁ, আৰু আমাৰ এই অনুষ্ঠান আজি ইয়াতে সামৰিলোঁ। পুনৰ আকৌ অহা সপ্তাহত আমি এনেদৰে অন্য এগৰাকী দুৰ্ভগীয়া ব্যক্তিৰ ওচৰলৈ আপোনালোকক লৈ যাম, আৰু আমাৰ আশা আপোনালোকে তেখেতসকলক সহায় কৰিব তথা চৰকাৰলৈও মোৰ পুনৰ আহ্বান, আৰু ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টলৈও মোৰ আহ্বান, তেখেতসকলে কথাটো বিবেচনা কৰি তেওঁক এটি ৰাজ সাহাৰ্য প্ৰদান কৰোঁ বুলি আমি আশা ৰাখিছোঁ। গতিকে আজিলৈ আমাৰ এই অনুষ্ঠান ইয়াতে সামৰিছোঁ, অহা সপ্তাহত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।
অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে Thank you.